আৰু তেতিয়াহে আজি ব্লগটো ইমানতে সামৰো ঘৰৰ প্ৰথম দিন একদম উঠি যাব বুলে হাই এভৰিওয়ান আজি নেক্সট মৰ্নিং হয় লাষ্ট দিন হয় গোটেই পেকিং চলি আছে গোটেই ঘৰৰ অৱস্থা নাই এবাৰ আনকি পেলাই গা পা ধুইছে ঘৰৰ অৱস্থা নাই এইটো ঠিকে আছে মই অলপমান জাপিলোঁ কাপোৰখিনি জাপিবলৈ আছে ইমান বেয়া লাগিছে দেখিবলৈ যে মুখখন ফপৰা ফপৰি লাগিছে ঘামি আছে গোটেই হেৰি গৈ পেলাই আৰু এইফালে ৰঙৰ কাম চলি আছে ঘৰৰ ৰং কৰিছোঁ বুলি কৈছিলোঁ যে ঘৰৰ ৰঙৰ কাম চলি আছে আৰু সেয়াই আৰু এইটো ঘৰ ভালকৈ কমপ্লিট হোৱা নাই কিন্তু খালি কৰিবই লাগিব উপায় নাই তাকে পেকিং চেকিং কৰোঁ এইফালে মই মেকআপৰ বস্তুবোৰ মানে ক্ৰীম চিম যিবোৰ থাকে সেইবোৰ হেৰি কৰিলোঁ আৰু ব্লগটো আৰম্ভ কৰিব লাগে আজি কিনো হ'ল ৰাতিপুৱা শুই থাকিব মোৰ চকু মন কৰিছে যে ফুলি ফুলি আছে মানে কালি এইটো ঠিকছে সপোন দেখিলোঁ টোপনি পোৱা নহ'লে নেকি মোৰ আৰু এইফালে পেইণ্টিঙৰ কাম চলি আছে সেই গাড়ীখন বিচাৰি পেলাই হুলস্থুল ভাবিবা নিজে থৈ দিছে চোফাটো ভাবো যায় হয়নে বাৰু বাহিৰতে উলিয়াই থোৱাটো ভাল আছিলে নি বাৰু তুমি মানে সেইফালে উলিয়াই দিওঁ নেকি বাহিৰত উলিয়াই দিওঁ আৰু আমি যোৱাৰ আগতে গোটেই ঘৰটো পেইণ্ট কৰাই দিছোঁ আপোনালোকৰ কেইবাটাও মোৰ কমেণ্ট আহিছিলে আপোনালোকে ঘৰটো বৰবাদ কৰি পেলালে কিন্তু সৰু ল'ৰা ছোৱালী থাকিলেতো আঁকিবই ন আপুনি মানা কৰিব নোৱাৰে আমি সেইকাৰণে ভাবিছিলোঁ যোৱাৰ আগতে গোটেই ঘৰটো পেইণ্টিং কৰি থৈ যাম বুলি এইফালেও এখন সংসাৰ ইয়াত কি যে হ'ব নহয় চিফটিং কৰাৰ সমান টান কাম নাই মানে চিফটিং কৰোঁ বহুত টান যোনে যে কৰে তেওঁলোকে গম পাই চিফটিং মানে ঘৰ এখনৰ পৰা এখনলৈ যোৱাটো বহুত টান হয় মানে আৰু এতিয়া মোৰ যিবোৰ গছ আছে সেইবোৰক মই ইফালৰ পৰা সিফালে বাহিৰলৈ নি আছোঁ নহ'লে থাকি গ'লে গছবোৰ মৰি যাব অলৰেডি মানে ইয়াত ভাড়াঘৰৰ মানুহ আহিলে আমি আজি ওলাই যাম তেওঁলোকে ৰাতিলৈ ঘৰটো মানে হেৰি কৰি পেলাই বস্তু ভৰাবহিয়ে বুলিয়ে কৈছেহি সেইকাৰণে আমাৰ বহুত লৰালৰি হৈছে মিচিকৰ কাপোৰৰ পৰাই ষ্টাৰ্ট কৰোঁ এইটো মিচিকৰ কাপোৰটো লুকুৱাইও থোৱা থাকে এইখন মিচিকৰ কাপোৰ আৰু অলপমান লুকুৱাই থোৱা আছে কাৰণ সি পালে পিন্ধিয়ে থাকে পিন্ধিয়ে থাকে মিচিকৰ কাপোৰবোৰ জাপি দিওঁ তাৰপিছত মোৰ কাপোৰ জাপোঁ এখেতৰ কাপোৰ জাপি দিম লাষ্টত দিয়া বিস্কুটৰ পেকেটটো ল'ব খুজিলে এচিটো কি হয় বিস্কুটৰ পেকেটটো দিয়া হ'ল অনলি ওৱান লোৱা দিয়া মই তোৰ পিছত খাবা দিয়া পেট বেমাৰ অঁ হ'ব তোৰ লৈছে বাৰু হ'ব দিয়া তোৰ লৈছে চাংকি লৰা থাকে যা দুটা লৈছে ন হ'ব আৰু লৰালৰিকৈ কাপোৰখিনি ভৰোৱা ষ্টাৰ্ট কৰোঁ কাপোৰখিনি ভৰাই হ'লে বহুতখিনি কাম হৈ যাব পাক কাপোৰ আৰু পাকঘৰৰ কাম হৈ গ'লে মই বাচি যাম আৰু প্ৰথমতে মিচিকৰ কাপোৰখিনি পাই ষ্টাৰ্ট কৰিছোঁ আৰু মিচিকৰ কাপোৰখিনি মই আলমাৰিত যিধৰণে থওঁ নহয় জাপি জাপি পেণ্ট চোলা সেনেকৈ সেনেকৈয়ে ভৰাইছোঁ কাৰণ আপুনি যদি যি টিকে কাপোৰবোৰ ভৰাই দিয়ে ন পিছত বহুত বেছি প্ৰব্লেম হয় সেইকাৰণে যদি আপোনালোকে শ্বিফ্টিং কৰে ন যাৰ ট্ৰলি এটা ট্ৰলি ভাগ ভাগ কৰি ল'ব এইটো ট্ৰলিত আমুকৰ কাপোৰ থ'ম এইটো ট্ৰলিত আমুকৰ কাপোৰ থ'ম সেনেকৈ নহ'লে পাছত বহুত বেছি গণ্ডগোল লাগে আৰু ময়ো সেইকাৰণে এই ট্ৰলিটোত যিমান মিচিকৰ গোটেই কাপোৰখিনি ভৰাই দিম সি পিন্ধি থকা সোণিকা মাল গোটেইখিনি আছে নাই চাওক ফুলিযোৰত ভৰাই দিয়া আকৌ ফুলিযোৰ খালি নে আছে বাৰু আছে মই এই ফুলিযোৰ নহয় হেৰালে বুলি ভাবিছিলোঁ এইকেইটা জোৰোণত দিছিলে আগতে মই যে মই আজি মনটো বেয়া লাগিছে ফুলিযোৰ ক'ত গ'ল ক'ত গ'ল লাষ্টত যেতিয়া দেখিছোঁ মনটো ভাল লাগিছে আৰু এইবোৰ মিচিকৰ আৰু ইয়াত মিচিকৰ চেইনবোৰ আছে এইবোৰ অন্নপ্ৰসন্নত দিয়া মিচিকৰ চেইন আৰু এডাল আছে ক'ৰবাত এডাল এইবোৰ মাজে মাজে চাই থাকি ভাল লাগে মাজে সোণৰ বস্তুবোৰ চাই চাই কোনে ভাল পায় নিজৰ নিজৰ ঘৰ মোৰ নিচিনাকৈ ইমান হৈছেগৈ এইটো এতিয়া এইকেইটো হাফ পেণ্ট চাফ পেণ্ট পেপিলে খালি কওঁ তাৰপাছত নহয় এইটো ইয়াত মোৰ কাপোৰ আছে মোৰ মানে ঘৰ চৰ্ট পিন্ধা কাপোৰ মেইনলি সেইখিনি খালি কৰিম তাৰপিছত সেইকাৰণে ভয়ে খাই গৈছোঁ চেইনৰ ব হেৰি নাপায় পাৰে এইখিনি অনাই নাই মই ভয় খাই গৈছিলোঁ ক'ত বা গ'ল ইউজ নহয় ন এই বস্তুবোৰ চেইনৰ আৰু এটা আছে নেকি অ' এই আছে মোক ভয় খুৱাই দিছে মানুহটোৱে হে আজিলৈকে ক'ত বস্তু হেৰুৱালোঁ মই যেনে তেনে লেলাই ঢেলাই এটা বাকচ কমপ্লিট কৰিছোঁ এই বিছনাখন দেখিলে কিবা মোৰ মূৰটো নহয় ঘূৰাই আছে চাংকি সি নতুন ঘৰলৈ নেযায় সি যোৰহাটহে যায় অ নতুন ঘৰ যাবা নি এতিয়া পাপাৰ যোৰহাট মেইন প্ৰায়ৰিটি যোৰহাট আছে
আৰু ইটো ঘৰ এইটো আহিলোঁ তাৰপৰা ধৰ বস্তু খুলিব আছে এ চি গিজাৰ সেনেকুৱা জাতীয় বস্তু আৰু আজি ইমান বেছি ভাগৰ লাগিছে নহয় গাত অকণমানো শক্তি নাই মানে সেইকাৰণে আমি ক'ৰবাত খাই আহিবলৈ ওলাইছোঁ নতুন ঘৰ লোৱা ঘৰ নতুন মোৰ পাৰ্চটো পাপাৰ ওচৰত আছে নিব আপুনি নতুন নতুন জেগালৈ শ্বিফ্ট হোৱাটো ইজি কথা নহয় পাপা ঘৰ কেনেকুৱা দেখিছে ভাল লাগিছে খালি কষ্টহে আজি সবাই বেলেগ বেছি কষ্ট হ'ল লাগিছে দেখি পেলাই আৰু আজি আমাৰ দশাটো কম হা আমাৰ দশা মানে ইমানেই দশা বেয়া আমাৰ দৰজাত লক নোহোৱাকে যে আমি শুব লাগিব হয় নে বাৰু লক নোহোৱাকে ঘৰ নতুন ঘৰত শুম আজি আমি লক নাই ইয়াতো নাই এইফালেও নাই লক থাকিব সেইফালে থাকিব কিন্তু এইফালে লক চক নাই এখন আমাক কাৰ্পেণ্টাৰে পূৰা কৰি নিদিলে আমাৰ ঘৰৰ মানে 30% কাম থাকি গ'ল 10% কাম থাকি গ'ল মানে কিন্তু 5% কাম থাকি গ'ল মানে এই 20,000 টকা বস্তুৰ নামত ইমান লয়ালয়ি হ'ল কাৰণে আমি আজি ইয়াত 30 তাৰিখে সোমাইছোঁ আমি ঘৰত ব্লকটো কেতিয়া হ'ব নাজানো আৰু মিচিকে আহি পেলাই মোক সেন্দুৰ খোৱা পেলালে আকৌ চুবলৈ মন যোৱা নাই দেই মোৰ এতিয়া থাকক আৰু কাইলৈহে চাফা কফা কৰিম মই পেণ্টে আৰু এটা গণ্ডগোল কৰিলে এইটো কাৰণে আমাৰ কমপ্লিট নহ'লে টু পাৰ্চেণ্ট হ'ল তেনে নহ'লে কাৰ্পেণ্টাৰে এইটো বস্তুটো গণ্ডগোল কৰি ঠিক কৰি দিম বুলি কৈছে মোক যেনেকুৱা লাগে সেনেকুৱা আৰু তেতিয়াহ'লে আজি ব্লগটো ইমানতে সামৰোঁ আমাৰ নতুন ঘৰৰ পৰা গুড নাইট ব্লগটো যদি অকণমানো ভাল পালে প্লিজ লাইক আৰু শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলত যদি প্ৰথমবাৰৰ কাৰণে আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব টাটা বাই বাই